নমস্কাৰ ষ্টুডিঅ'ত মই ময়ুৰী এটা বিশেষ খবৰ লৈ আহিছো। দেশৰ ভিতৰতে শীৰ্ষস্থান দখল কৰিছে জৰিন বেগম ইউসুফ খানে আৰু চাৰ্টাৰ একাউণ্টেণ্ট পৰীক্ষাত উজলিছে জৰিন বেগম। মুম্বাইৰ মুম্ৰা চহৰৰ যুৱতী জৰিন বেগম এই মুহূৰ্তৰ সেই খবৰ জনাই আছো, কিয়নো দেশৰ ভিতৰতে শীৰ্ষস্থান দখল কৰিছে জৰিন বেগম নামৰ এগৰাকী যুৱতীয়ে। আৰু দেশৰ ভিতৰতেই শীৰ্ষস্থান দখল কৰিবলৈ সক্ষম হৈছে জৰিন বেগমে, চাৰ্টাৰ একাউণ্টেণ্ট পৰীক্ষাত উজলিছে জৰিন বেগম। আৰু জানিব পৰা মতে মুম্বাইৰ মুম্ৰা চহৰৰ যুৱতীগৰাকী জৰিন বেগম, মুম্ৰা চহৰৰ নিবাসী জৰিন বেগমে ইতিমধ্যে চাৰ্টাৰ একাউণ্টেণ্ট পৰীক্ষাত উজলিছে আৰু 7খন নম্বৰৰ ভিতৰত জৰিনে লাভ কৰিছে 461 নম্বৰ, 65.86% প্ৰথম স্থান অধিকাৰ কৰিছে যুৱতীগৰাকীয়ে। আৰু জৰিন বেগমৰ কৃতিত্বক লৈ উৎফুল্লিত হৈ পৰিছে পৰিয়ালবৰ্গ, গৌৰৱান্বিত হৈ পৰিছে পৰিয়ালবৰ্গ যিহেতু চাৰ্টাৰ একাউণ্টেণ্ট পৰীক্ষাত উজলিছে জৰিন বেগম। আৰু জৰিনে 7খন নম্বৰৰ ভিতৰত লাভ কৰিছে 461 নম্বৰ আৰু 65.86% প্ৰথম স্থান অধিকাৰ কৰিছে যুৱতীগৰাকীয়ে, যাক লৈ উৎফুল্লিত হৈ পৰিছে, কিয়নো চাৰ্টাৰ একাউণ্টেণ্ট পৰীক্ষাত উজলিছে জৰিন বেগম নামৰ এগৰাকী যুৱতী। আৰু দেশৰ ভিতৰতে শীৰ্ষস্থান দখল কৰিবলৈ সক্ষম হৈছে জৰিন বেগম ইউসুফ খানে। সমগ্ৰ অঞ্চল গৌৰৱান্বিত হৈ পৰিছে, কিয়নো এগৰাকী যুৱতীয়ে চাৰ্টাৰ একাউণ্টেণ্ট পৰীক্ষাত দেশৰ ভিতৰতেই শীৰ্ষস্থান দখল কৰিবলৈ সক্ষম হৈছে। মুম্বাইৰ মুম্ৰা চহৰৰ নিবাসী জৰিন বেগম, সৰুৰে পৰা মেধাৱী আছিল জৰিন বেগম আৰু চাৰ্টাৰ একাউণ্টেণ্ট পৰীক্ষাত উজলিছে জৰিন বেগমে। 7খন নম্বৰৰ ভিতৰত জৰিনে 661 নম্বৰ লাভ কৰিবলৈ সক্ষম হৈছে, যাক লৈ গৌৰৱান্বিত হৈ পৰিছে পৰিয়ালবৰ্গ, গৌৰৱান্বিত হৈ পৰিছে অঞ্চলবাসী। এগৰাকী ইছলাম ধৰ্মী যুৱতী জৰিন বেগমে দেশৰ ভিতৰতে শীৰ্ষস্থান দখল কৰিবলৈ সক্ষম হৈছে। চাৰ্টাৰ একাউণ্টেণ্ট পৰীক্ষাত উজলিছে জৰিন বেগমৰ নাম। মুম্বাই মুম্ৰা চহৰৰ যুৱতী জৰিন বেগম, জানিব পৰা মতে জৰিনে 65.86% প্ৰথম স্থান অধিকাৰ কৰিবলৈ সক্ষম হৈছে, যাক লৈ উৎফুল্লিত হৈ পৰিছে পৰিয়ালবৰ্গ। দেশৰ ভিতৰতে এগৰাকী যুৱতীয়ে প্ৰথম স্থান দখল কৰিবলৈ সক্ষম হৈছে। আৰু সৰুৰে পৰা অতি মেধাৱী আছিল জৰিন বেগম, মুম্বাই নিবাসী জৰিন বেগমে 7খন নম্বৰৰ ভিতৰত 461 নম্বৰ লাভ কৰিবলৈ সক্ষম হৈছে, যাক লৈ উৎফুল্লিত হৈ পৰিছে এগৰাকী ইছলাম ধৰ্মী যুৱতীক লৈ এতিয়া গৌৰৱান্বিত হৈ পৰিছে সকলো। কিন্তু দেশৰ ভিতৰতেই শীৰ্ষস্থান দখল কৰিবলৈ সক্ষম হৈছে চাৰ্টাৰ একাউণ্টেণ্ট পৰীক্ষাত উজলিছে জৰিন বেগমৰ নাম। মুঠ 7খন নম্বৰৰ পৰীক্ষাত 461 নম্বৰ লাভ কৰিছে জৰিনে, 65.86% প্ৰথম স্থান অধিকাৰ কৰিছে যুৱতীগৰাকীয়ে।